দ্বিতীয়তে ছেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ ভিতৰত আমি হাই স্কুলৰ উচ্চ মাধ্যমিক বিদ্যালয়ৰ গ্ৰেজুৱেট টিচাৰ পোষ্ট আমি 7,440টা পোষ্টৰ আমি বিজ্ঞাপন দিম যিহেতু টেট অনুষ্ঠিত হৈ গৈছে আমি ট্ৰাই কৰিম যে ডিচেম্বৰ মাহৰ বা জানুৱাৰী মাহৰ ভিতৰত যদি কোনো আদালত কোৰ্ট কাছাৰী নহয় আজিকালি আদালত কোৰ্ট কাছাৰী হৈ যায় তেতিয়া দিলে হ'ব আদাৰৱাইজ 3 to 4 months ভিতৰত আমি এপইণ্টমেণ্ট প্ৰচেছটো কমপ্লিট কৰি ল'ম বাট 7440 7,440টা হাইস্কুলৰ আমি হাইস্কুলৰ টেট অনুষ্ঠিত কৰিছিলোঁ গতিকে তাৰ আমি বিজ্ঞাপন আনুষ্ঠানিকভাৱে আমি দিব গৈ আছোঁ 27 তাৰিখে আমি প্ৰায় গুৱাহাটীৰ শংকৰদেৱ কলাক্ষেত্ৰত সামাজিক 27 আগষ্টত শংকৰদেৱ কলাক্ষেত্ৰত সামাজিক দূৰত্বৰ নিয়ম মানি চলি প্ৰতীকীভাৱে 300 গৰাকী প্ৰাথমিক যি আমাৰ বিজ্ঞাপন আছিলে সেই বিজ্ঞাপন অনুসৰি LPME টিচাৰৰ আমি নিযুক্তি দিম বাকী নিযুক্তিবিলাক ৱেবছাইটত থাকিব তেওঁলোকে নামাই ল'ব খালি আমি মাত্ৰ 300 গৰাকী ছাত্ৰ ছাত্ৰীক মাতি আনি 27 আগষ্ট তাৰিখে আমি এপইণ্টমেণ্ট দিম 11,000 পোষ্ট আমি দিছিলোঁ কিন্তু ST-8 ST-P তাত বহুত কেণ্ডিডেট নোহোৱাৰ কাৰণে কিমানখিনি ফাইনেলি হয় সেইটো আমি সিদিনাখনে গম পাম কিন্তু 27 তাৰিখে আমি LPME শিক্ষকৰ নিযুক্তি দিম য'ত নেকি আমি মই আশা কৰিছোঁ যে খুব স্বচ্ছতাৰ ভিত্তিত আমি কৰিছোঁ গতিকে খুব ভাল নিযুক্তি এটা আমি দিব পাৰিম গতিকে এইটো 27 আগষ্টত আমি এপইণ্টমেণ্ট দিম 300 ছাত্ৰ ছাত্ৰীক বা শিক্ষাৰ্থীক আমি বাকীসকলে ৱেবছাইটতে সিদিনাখন তেওঁলোকে ডাউনলোড কৰি ল'ব নিজৰ নিজৰ এপইণ্টমেণ্ট লেটাৰ মানে মই একজেক্ট ডেটাটো পোৱা নাই কাৰণ কাম চলি আছে কিন্তু মই ভাবোঁ যে আমাৰ এডভাৰটাইজ ওলাইছিল 9635 গতিকে 7,000মানটো হ'বই 6-7,000টোতো হ'বই ডেফিনেটলি ST-8 আৰু কিছুমান ছাবজেক্ট স্পেচিফিকত আমাৰ কেণ্ডিডেট পোৱা নাই পিছত সেইখিনি পোষ্ট আমি কেনেকৈ কি কৰিব পাৰোঁ আমি এটা সিদ্ধান্ত ল'ব লাগিব ইয়াৰ লগত আজি আমি আৰু এটা আপোনালোকক সৰু ঘোষণা কৰিব খুজিছোঁ যে আমাৰ যিটো পৰীক্ষাৰ এবাৰ ৰিজাল্ট হৈ গ'ল চি বি